ফ্লাওয়ার চলে ফু করো ক্যান্ডেল একটু পড়ে যাবো চেক করো মোর বার্থডে হয় রিয়ান আদা ফু করে ক্যান্ডেল পড়ে যাবো এয়া বাৰ্থডে আজি মোৰ গমটো পালেই চাগে তাৰপাছত ইহঁত দুটাক এয়া কেক খাই আছে আৰু এয়া এয়া আমি ওলাইছোঁ এতিয়া অকণমান ফুৰিবলৈ যাওঁ আৰু লগতে অলপমান পূজাৰ বজাৰো কৰিব লাগে আৰু এইবাৰ পূজা লাগাই নাই কৰোণাৰ কাৰণে তেনেকৈ আৰু এতিয়া গৈ আছোঁ আৰু ৰাতিপুৱা ওলাই ভাবিছিলোঁ কিন্তু বহুত দেৰি হ'ল এতিয়া বাজিছে 1:30মান বাজিছে 2টাই বাজিব প্ৰায় এতিয়া ওলাইছোঁ আমাৰ আমি কি ক'ম আৰু আমাৰ কেইটামান ফ্ৰেণ্ডছ আছে মোৰ ফ্ৰেণ্ড নহয় মোৰ হাজবেণ্ডৰ ফ্ৰেণ্ড তেওঁ হাজবেণ্ড ৱাইফ দুজনে আহিছে আমাৰ ঘৰলৈ তেওঁলোকক কৈছিলোঁ আহিবৰ কাৰণে কিন্তু তেওঁলোক নাহিব যোৱাকালিয়ে আহিছে ৰাতি আমাৰ লগত ওলালে বাৰু পিছত দেখাই থাকিম মই তেওঁলোকৰ লগতো ভিডিঅ' কৰি তেওঁলোক ফুৰিব আহিছে ইয়ালৈ আৰু আমি তেওঁলোকক অলপ চলপ ক'ৰবালৈ লৈ যাম যেতিয়া আমাৰ অসমত যি প্লেচ আছে তেনেকুৱাওতো নহয় এনেই সৰু সুৰা দেখাম মই আৰু এতিয়া আমি গৈ আছোঁ কাপোৰ কিনিবলৈ তেনেকৈ আৰু কাপোৰ অনলাইন যিমানেই নহওক কিয় অনলাইন শ্বপিং কৰি পূজাৰ বজাৰ ভাল নালাগে দোকানত কিনাটোৱে চবতছে বেছি বেষ্ট হয় যোনটো আগৰ পৰা আছে সেইটোৱে কিবা এটা ভাল লাগে ফূৰ্তি লাগে পূজা যেন লাগে তেতিয়াই মই গৈছোঁ এইটো মোৰ ল'ৰা এই মোবাইলত বিজি হৈ আছে আৰু এয়া হাজবেণ্ড হাই কৈ দিয়ক এয়া মোৰ পেহী টোপনি গ'ল আৰু এইটো মোৰ ভণ্টি তেতিয়াহ'লে দেখাই থাকিম ক'ত গ'লোঁ কি কৰিলোঁ চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো
কৰা এয়া কৰি এতিয়া পিন্ধি পিনে চাওঁ কেনেকুৱা লাগিব আৰু মই ইমানকেইটা কুৰ্তি লৈছোঁ আৰু মোৰ ভণ্টিয়ে এইকেইটা লৈছে আৰু পেহীয়ে লৈছে আৰু ইপিনে হাজবেণ্ডেও ল'ব গৈছে এতিয়া এবাৰ পিন্ধি পেলাই চাওঁ তাৰ পাছত আমি ওলাই গৈ আছোঁ ঘৰলৈ গৈ আছোঁ এতিয়া আৰু এতিয়া বাজিছে কেইটা বাজিছে 6:30 আৰু আমি এতিয়া ৰিটাৰ্ণ কৰিছোঁ এয়া আপোনালোকে দেখিছে চাগে পাণ মিঠাপত্তি পাণ এয়া পেট পূজা কৰিলোঁ কৰি মেলি পেলাই এয়া পাণ ঘৰ আহি পালোঁ আৰু এতিয়া আপোনালোকৰ ওচৰত কথা পাতিবলৈ সময় পাইছোঁ আৰু আজিৰ দিনটোত যি কৰিলোঁ দেখালোঁ আপোনালোকক আশা কৰিছোঁ যে ভাল পাইছে আৰু মই কিবা দেখাব বিচাৰিছোঁ আজি মোৰ বাৰ্থডে বুলি এতিয়া বাৰু বাৰ্থডে নামত মানে ক'লে হাঁহিয়ে উঠে কিন্তু সকলোৰে বাৰ্থডে যেনেকৈ প্ৰিয় হয় সৰু ল'ৰা ছোৱালী যেনেকৈ প্ৰিয় হয় ডাঙৰৰো তেনেকুৱা এটা এক্সপেক্ট কৰে চবৰ পৰা যে কিবা এটা কোনোবাই দিলে ভাল লাগে হয়নে মোৰতো ভাল লাগে আপোনালোকৰো চাগে ভাল লাগে এইটো সেট মোৰ মায়ে দিছিলে এইটো এনেকুৱা ধৰণৰ নেক পিচেছ আৰু এনেকুৱাটো আমি কুৰ্তিৰ লগত পাৰোঁ টি-চাৰ্ট টপবিলাকৰ লগত আৰু এনেকুৱা ঝুমকা আৰু এইটো বেছিকৈ মেচ কৰিব কুৰ্তিজৰ লগতে ভাল লাগিব কুৰ্তি বা শাৰী যিকোনো বা চাদৰ মেখেলা যিকোনোতে ভাল লাগিব বাৰু তাৰ পাছত নেক্সট গিফ্টটো পাইছোঁ আজি মই এইটো দিছে মোৰ বাইদেউৱে মানে মোৰ হাজবেণ্ডৰ বাইদেউৱে দিছে বাইদেউ আহিছিলে চাহ তাহ খাই পিনে গৈছে আৰু তাৰ পাছত আজি মই কি বজাৰ কৰিলোঁ আপোনাক অলপমান দেখাওঁ আজি মানে মোৰ বাৰ্থডে বুলি নহয় লগতে পূজাও কি কিনিলোঁ নিশ্চয় কম কিন্তু এতিয়া এইবোৰ কিনিছোঁ আৰু তাৰ পাছত মই পালোঁ এইটো ডিনাৰ সেট এইটো লাওপালাৰ ডিনাৰ সেট হয় আৰু এইটোৰ প্ৰাইচ হয়
2895 rupees আৰু যোনটো মই পাইছোঁ গিফ্ট এইটো পাই ৰিলায়েন্স ট্ৰেণ্ডছত শ্বপিং কৰিলে আমি যদি আমাৰ 4000 নহয় 4500 নে 5000 কিবা এটা এনেকুৱাই আছিলে সিমান যাৰ তাতকৈ বেছি যোনে শ্বপিং কৰে তেওঁলোকে এনেকুৱা এটা গিফ্ট পায় এইটো ডিনাৰ সেট হয় আৰু ইয়াতে আছে কিমানটা পিস আছে ফুল প্লেট আছে 4খন কোৱাৰ্টাৰ প্লেট আছে 4খন ভেজিটেবল বাউল আছে 4খন soup বাউল আছে 4টা আৰু সল্ট আৰু পেপাৰ পট আছে 2টা এইখিনি মই নেক্সট ভিডিঅ'ত দেখাম আপোনাক কেনেকুৱা কি পাইছোঁ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আৰু আশা কৰিছোঁ যে আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি সাবস্ক্ৰাইব কৰে মোৰ বহুত বেছি ভাল লাগিব আৰু আটাইতকৈ সোনকালে আপোনালোকে মোৰ নটিফিকেশ্যন পাই যাব যেতিয়াই মই নতুন ভিডিঅ'ছবোৰ আপলোড কৰোঁ সেইকাৰণে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিহে দিব তেতিয়াহ'লে ধন্যবাদ আৰু দুৰ্গা পূজাৰ শুভেচ্ছা সকলোকে থাকিলে